মৰমৰ প্ৰথম শ্ৰেণী অকণিহঁত, তোমালোক আটাইয়ে পঢ়া শুনা কৰিছানে বাৰু? আজি মই তোমালোকৰ অংকুৰণ পাঠ্যপুথিত 47 পৃষ্ঠাত থকা, 47 পৃষ্ঠাত থকা স্বৰ চিন লিখি পঢ়া শব্দটো চাই, ছবি চাই শব্দটো চাব লাগিব, আৰু শব্দটো আমি বানান কৰি চাব লাগিব। চাই পেলাই কি চিন বহিব, কি কাৰ দিয়া হ'ব, দিব লাগিব, স্বৰ চিন বহিব, সেইটো আমি নিজে নিজে কৰিবলৈ শিকিব লাগিব। এনেকুৱাবিলাক তোমালোকৰ মূল্যায়নবোৰ দিয়েই, নহয়নে বাৰু? এইবোৰ তোমালোকক মূল্যায়নত দিলেও নিদিলেও তোমালোকে কিন্তু নিজে নিজে শিকি থাকিবা, আৰু যিমানে শিকিবা তোমালোকে সিমানে বানানবিলাক পাৰিবা। ঠিক আছে, তেন্তে আৰম্ভ কৰোঁ। এতিয়া চোৱাচোন, প্ৰথমতে ছবিটো চোৱাচোন, এইটো কিহৰ ছবি বাৰু? মূলা নহয়নে বাৰু? এইটো গাজৰ কিন্তু নহয়, গাজৰ হোৱাহেঁতেন কেনেকুৱা হ'লহেঁতেন কালাৰটো? অৰেঞ্জ অৰেঞ্জ, নহয়নে? গতিকে এইটো গাজৰ নহয়, কি হ'ব এইটো? মূলা। আৰু আমাক ইয়াত তলত দিয়া আছে এই যে ফুটফুটবোৰ দিয়া আছে, এইখিনিতে কিবা এটা চিন বহিব। আৰু ইয়াত তলত যে ফুটফুট দিয়া আছে, ইয়াতো কিবা এটা চিন বহিব। চিন মানে স্বৰ চিন বহিব। তেতিয়া মূলা বুলি কোৱাৰ লগে লগে আমাৰ কেনেকুৱা হ'ব লাগিব? মূলা মত কি কাৰ হ'ব? মূলা দীঘৌ কাৰ হ'ব। ইয়াত কি হ'ব? মত দীঘৌ কাৰে মূ, লত আকাৰে লা। ইয়াত এইখিনি বহিব আকাৰ চিন, মূলা। তাৰপিছত এইটো চোৱাচোন, বগলী নহয়নে? বগলী আমি কওঁতে কেনেকৈ কৈছোঁ? বগলী, লিটো অকণমান দীঘল হৈছে নহয়নে? বগলী এনেকৈ বুলি নাই কোৱা নহয়, বগলী দীঘৈকাৰ হ'ব। তাৰ এই ফুটফুট দিয়াকেইটাত কি হ'ব? এইখিনিতে হ'ব দীঘৈকাৰ চিন, বগলী। আৰু এয়া ছবিখনত চোৱাচোন, এইখন হৈছে এখন চকী। চকী কি বুলি কওঁতে আমাৰ কেনেকুৱা উচ্চাৰণ হৈছে? ইকাৰ, দীঘলকৈ কৈছোঁ কাৰণে দীঘৈকাৰ হ'ব, নহয়নে? চকী। এয়া কুকুৰ, কঠচৌকাৰে কু, কঠচৌকাৰে কু ৰ। আৰু কিবা এটা ইয়াত দিব লাগিব, ছবিটো চাই আমি ভাবিব লাগিব এইটো কুকুৰ হ'বনে বেলেগ আন কিবা হ'ব, এইটো কি বাৰু? এটা মতা কুকুৰা নহয়নে? গতিকে ইয়াত কি হ'ব? কুকুৰা, কু কু, এই যে তলত ফুটবোৰ দিয়া আছে ইয়াতে দিব লাগিব কঠচৌকাৰে কু, কঠচৌকাৰে কু ৰত আকাৰে ৰা, কুকুৰা হৈ গ'ল, নহয়নে? এইটো হ'ল কুকুৰা। গতিকে তোমালোকে বানানটো মাতি মাতি চাব লাগিব, ক'ত কি চিন বহিব নিজে উলিয়াব পাৰিব লাগিব। আকৌ এইফালে চোৱাচোন, এইবোৰ এইটো কি বস্তু বাৰু? পটককৈ তোমালোকে ছবিবোৰ ছবিটো চাইও কেতিয়াবা ক'ব নোৱাৰিব পাৰা, তেতিয়া কি কৰিবা? এইফালে চাবা, আখৰকেইটা চাবা। ছবিটো চিনি পালেতো ভালেই, কিন্তু কেতিয়াবা কি হয়, কিতাপৰ ছবিবিলাক অকণমান খেলি মেলিকৈ থাকে, মানে ধৰিব নোৱাৰি। এইটো হৈছে, এয়াত দেখুৱাইছে যে সূতা, আচলতে এইটো ঊল সূতা হ'ব লাগে, ঊন সূতা, কিন্তু ইয়াত আমাৰ দিয়া আছে কি সূতাৰ কাৰণে, দন্ত সত সূতা। মই উচ্চাৰণ কেনেকৈ কৰিছোঁ আৰু উচ্চাৰণৰ পৰা তোমালোকে বুজি পাব লাগিব হচৌকাৰ হ'বনে দীঘৌকাৰ হ'ব। সূতা, সুটো অকণমান দীঘলকৈ কৈছোঁ, গতিকে দীঘৌকাৰ, দন্ত তত আকাৰে তা, সূতা। আৰু এইটো হ'ল সহা, তালব্য স, হত কি দিলে হৈ যাব? আকাৰ দিলে হৈ যাব সহা, হয়নে? আৰু এইটো চোৱাচোন, চিনি পাইছানে বাৰু এইটো কি বস্তু? বিহুত যে বজায় মহৰ শিঙৰ পেঁপা, গম পাইছেনে? এইটো হ'ল পেঁপা। পে বুলি কোৱাৰ লগে লগে পে, একাৰ লাগিব, পট একাৰে পে, পে বুলি কৈছোঁ নহয়, ওপৰত চন্দ্ৰবিন্দু দিয়া আছে,
আৰু পা পেপা শুদ্ধকৈ উচ্চাৰণ কৰিব পাৰিব লাগিব আৰু তেতিয়া উচ্চাৰণ শুদ্ধ হ'লে বানানো শুদ্ধ হ'ব তোমালোকৰ আৰু এইটো চোৱা এইটো নেজডাল দীঘল এইটো কি বাৰু দেখাত কেনেকুৱা লাগিছে কুকুৰ নেকি আকৌ নহয় কুকুৰ হ'লে নেজডাল এনেকুৱা ফুলা নাথাকে হয়নে গতিকে এইটো কি হ'ব শিয়াল ইয়াত তালব্যসটো আমি দেখি গমেই পাই গ'লোঁ এইটো শিয়াল হ'ব বুলি নহয়নে শিয়াল তালব্যসত কি লাগিব সুচৰিকাৰ শিয়াল অন্তস্থ ইয়ত আকাৰ ইয়া ল শিয়াল বহুতে শিয়াল শিয়াল বুলি কয় উচ্চাৰণ কৰোঁতে ভুলকৈ কৰে শিয়াল হ'ব ক'ব লাগে কয় কিন্তু কি বুলি শিয়াল শিয়াল আৰু কিছুমানে কয় শিয়াল নাকেৰে উচ্চাৰণ কৰি পেলাই কয় কিন্তু ভুল উচ্চাৰণ সেইবিলাক আৰু তেনেকৈ উচ্চাৰণ কৰিলে আমাৰ বানানবোৰো ভুল হ'ব গতিকে আমি কেনেকৈ ক'ব লাগিব শুদ্ধ উচ্চাৰণে শিয়াল তালব্য শতচৰিকাৰে সি অন্তস্থ ইয়ত আকাৰে ইয়া ল শিয়াল শিয়ালো নহয় শিয়ালো নহয় কি হয় শিয়াল সেইটো মনত ৰাখিবা শুদ্ধ উচ্চাৰণ আৰু এইটো আঠটা ঠেং থকা এইটো কি প্ৰাণী অ' আঠটা ঠেং আঠটা চকু থাকে কাৰ মকৰাৰ গতিকে এইটো কি হ'ব মকৰা ম ক ৰত আকাৰে ৰা মকৰা এনেকুৱা প্ৰশ্নবিলাক ক'ত আহে জানানে মূল্যায়নত আহে তোমালোকৰ মূল্যায়নবোৰত এনেকুৱাবোৰ আহিব গুণোৎসৱৰ মূল্যায়ন যিবিলাক তাত এনেকুৱাবিলাক বেছিকৈ আহে আকৌ এইটো চোৱাচোন এইটো চৰাই এটা কি চৰাই হ'ব এইটো বাৰু চোৱাচোন ঠোঁটটো আঁকুৰা এইটো চিলনী প্ৰথম চত চিলনী চিলনী বুলি কওঁতে আমি কেনেকৈ কৈছোঁ চিলনী নিটো অকণমান দীঘলকৈ কৈছোঁ আৰু চিটো চুটিকৈ কৈছোঁ গতিকে ইয়াত হস্ৰই হস্ৰইকাৰ চিলনী নি দীঘৈকাৰ চিলনী দেখিছানে উচ্চাৰণটোৰ ওপৰতে আমাৰ বানানটোৰ শুদ্ধ হয় আৰু উচ্চাৰণটো যদি শুদ্ধকৈ তুমি জানা তেতিয়াহ'লে বানান শুদ্ধ হ'বই আকৌ এইফালে চোৱা এইখন হ'ল বিচনী বি বুলি কওঁতে কি লাগিব বট হুঁচৰিকাৰে বি প্ৰথম চ বিচনী নি বুলি কওঁতে অকণমান দীঘল হৈছে গতিকে ইয়াত কি হ'ব দীঘৈকাৰ আৰু এই ফুটকেইটা যিফালে দিয়া থাকে সেইটোৰ পৰাও তোমালোকে ধৰিব পাৰিবা কি কাৰ হ'ব টেঙৰ হ'ব লাগিব অলপ অকল অকল এনেই পঢ়িব জানিলে বানানটো জানিলেও নহ'ব কোনফালে চিনটো বঢ়াব লাগিব কোনফালে দিব লাগিব সেই ফুটবোৰ চাই চাই তোমালোকে সেইটো অনুমান কৰিব পাৰিবা টেঙৰ হ'ব লাগিব উপস্থিত বুদ্ধি থাকিব লাগিব গতিকে অকণিহঁত আজি মই তোমালোকক এইকেইটা এনেকৈ দেখুৱালোঁ তোমালোকে এনেকুৱাবোৰ প্ৰেক্টিছ কৰি থাকিবাচোন আৰু ইয়াত দুটা কথা হয় এটা হ'ল উপস্থিত বুদ্ধি লাগিব এটা হ'ল বানান শুদ্ধ হ'ব লাগিব উচ্চাৰণ শুদ্ধ হ'ব লাগিব তেতিয়া বানান শুদ্ধ হ'ব আৰু আমাৰ স্বৰচিহ্নবোৰ চিনি পাব লাগিব কোনটো শব্দত কোনটো স্বৰচিহ্ন ব্যৱহাৰ কৰা হ'ব বা ব্যৱহাৰ কৰিব লাগে সেই কথা তোমালোকে অতি সোনকালে গম পাবা ঠিক আছে আজিলৈ আহোঁ।